নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল আমি আজি কোনটো অধ্যায় আৰম্ভ কৰিবলৈ লৈছোঁ জানানে তোমালোকৰ কিতাপৰ অধ্যায় পাঁচটো এই অধ্যায়টো মই তোমালোকক ভিডিঅ' আকাৰত বুজাম তেতিয়া তোমালোকৰ বুজিবলৈ বেছি সহজ হ'ব আৰু এই অধ্যায় পাঁচটো তোমালোকে কিতাপত চাবা তোমালোকৰ ভাৰতী গণিত যিখন কিতাপ আছে তাৰ ঊনত্ৰিছ নং পৃষ্ঠাত তোমালোকে অধ্যায় পাঁচটো পাবা তাত কি আছে অধ্যায়টোত আকৃতি তাৰ নামটো হৈছে পাঠটোৰ নামটো হৈছে আকৃতি এতিয়া আকৃতি কি হয় ন আচলতে এতিয়া তোমালোকে ঊনত্ৰিশ নং পৃষ্ঠা উলিয়াই লোৱা কিতাপৰ আৰু আমি অধ্যায় পাঁচটো এতিয়া আৰম্ভ কৰিম আৰু ইয়াত কি কথা কোৱা হৈছে তোমালোকে গম পাই যাবা এতিয়া আৰু মই তোমালোকক বুজাই যাওঁতে তোমালোকে বস্তুবিলাক বুজি ল'বা আৰু বুজি তোমালোকে বহিত নিজৰ নিজৰ লিখি যাবা আৰু মই যিখিনি কাম কৰিবলৈ দিওঁ তোমালোকে লগে লগে কৰি যাবা আৰু কিবা বুজি নাপালে মোক সুধিবা এতিয়া চোৱা আকৃতি বুলি ক'লে আমি কি বুজানো তাৰ কাৰণে তোমালোকৰ কিতাপৰ প্ৰথমতে এটা কি আছে গীত এটা আছে চাবাচোন ঘূৰণীয়া ঘূৰণীয়া তাৰপাছত কি আছে মাৰ্ক আৰু ঘূৰণীয়া তোমালোকে বাৰু ছবিখন দেখিছানে ইয়াতে কি আছে খাৰু এপাত অঁকা আছে হয় নহয় এইপাত তোমালোকৰ মাৰ খাৰু হ'বও পাৰে নহ'বও পাৰে এইখন ছবিখন মই তোমালোকক দেখুৱাইছোঁ তাৰপাছত কি কৈছে কোৱাচোন অকণি আৰু কি ঘূৰণীয়া এতিয়া মই তোমালোকক ইয়াত ছবিখন চাই তোমালোকে ক'ব পাৰিবানে আৰু কি কি ঘূৰণীয়া বস্তু আছে বা ছবিখন নোচোৱাকেও তোমালোকে ক'ব পাৰিবানে ঘূৰণীয়া ঘূৰণীয়া মাৰ খাৰু ঘূৰণীয়া খাৰুবিলাক কেনেকুৱা ঘূৰণীয়া থাকে লাগিলে সেয়া তোমাৰ মাৰেই হওঁক বা তোমাৰ আইতাৰ হওঁক বা ঘৰত যদি কাৰোবাৰ খাৰু আছে বা তোমালোকৰ ছোৱালীবিলাকৰ নিজৰ নিজৰো খাৰু আছে আৰু কিছুমান সৰু বাচ্ছাক কেতিয়াবা যে অন্নপ্ৰাশন্ন হ'লে পিন্ধাই দিয়া সৰু খাৰুডাল সেইডালো কাৰোবাৰ কাৰোবাৰ থাকিব পাৰে গতিকে সেই তেনেকৈ খাৰু বহুতৰে তোমালোকে দেখিছা গতিকে সেই খাৰুবিলাক কেনেকুৱা হয় সাধাৰণতে আমাৰ খাৰুবিলাক ঘূৰণীয়া এতিয়া তোমালোকে আৰু কি ঘূৰণীয়া বস্তু দেখিছা তোমালোকে পাঁচবিধ ঘূৰণীয়া বস্তুৰ নাম লিখিবা ইয়াত মই প্ৰশ্ন দি দিছো পাঁচবিধ ঘূৰণীয়া বস্তুৰ নাম লিখা ইয়াত তোমালোকে ছবিখন চাইয়ো লিখিব পাৰা ইয়াত দেখিছা তোমালোকে চিডিবিলাক দেখিছানে বাৰু আজিকালি অৱশ্যে ইয়াৰ ব্যৱহাৰ বহুত কমিছে কিন্তু আগৰ দিনত যথেষ্ট পৰিমাণে ইয়াৰ ব্যৱহাৰ হৈছিলে তোমালোকে ঘৰত যদি আছে তোমালোকে ডাঙৰৰ সহায় লৈ তোমালোকে চিডিবিলাক চাবা তাৰপাছত ডালিমটো ঘূৰণীয়া আমাৰ পৃথিৱীখন ঘূৰণীয়া তেনেকৈ তোমালোকে বিভিন্ন ধৰণৰ কম্পাছ যদি দেখিছা কম্পাছ ঘূৰণীয়া তাৰপাছত যে ললিপপ ললিপপ দেখিছা তোমালোকে সেইবিলাক কেনেকুৱা ঘূৰণীয়া নহয় জানো ঘূৰণীয়া হয় গতিকে এইদৰে তোমালোকে ধেৰ ঘূৰণীয়া বস্তু দেখিছা তাৰে ভিতৰত তোমালোকে পাঁচবিধ ঘূৰণীয়া বস্তুৰ নাম লিখিবা নিজৰ নিজৰ বহুত বহীত তোমালোকে পাঁচবিধ ঘূৰণীয়া বস্তুৰ নাম লিখিবা ইয়াৰ পাছত আমি কি চাম এতিয়া জানানে এইটো বস্তু দেখিবলৈ কেনেকুৱা লাগিছে বাৰু এইটো বস্তু এতিয়া ঘূৰণীয়া হয়নে নহয় হয়নে এইটো বস্তু কেনেকুৱা দীঘলীয়া সেইকাৰণে তোমালোকৰ তৃষ্ণং পৃষ্ঠাত চাবাচোন তোমালোকে কি আছে এইবাৰ দীঘলীয়া দীঘলীয়া বুলি দিয়া আছে দীঘলীয়া দীঘলীয়া পেঞ্চিল এডাল দীঘলীয়া এইডাল যে ছবিখন যে তোমালোকে দেখিছা সেইখন কি হয় সেই ছবিখন কিহৰ এডাল পেঞ্চিলৰ পেঞ্চিল এডাল কেনেকুৱা দীঘলীয়া দীঘল হয় হয়নে নহয় গতিকে পেঞ্চিল এডাল কেনেকুৱা দীঘলীয়া বুলি আমি ক'ব পাৰোঁ এতিয়া তোমালোকক সুধিছে কোৱাচোন অকণি আৰু কি দীঘলীয়া ক'ব পাৰিবানে তোমালোকে আৰু কি দীঘলীয়া ইয়াত তোমালোকে যে দেখিছা এইবিলাক কিহৰ খেতি বাৰু ইয়াত দেখিছানে তোমালোকে এইবিলাক খেতিবিলাক এইবিলাক এইবিলাক কিহৰ ন এইবিলাক সোঁফালে যিখন ছবি আছে এইখন ছবি এই ছবিখন কিহৰ কুঁহিয়াৰ হয়নে কুঁহিয়াৰবোৰ দীঘলীয়া হয়নে হয় হয়নে কুঁহিয়াৰ বিলাক দীঘলীয়া তেনেকে বাঁহগছ বিলাক কেনেকুৱা বাঁহগছবিলাকো দীঘলীয়া তোমালোকে স্কেলডাল দেখিছা স্কেলডাল কেনেকুৱা দীঘলীয়া গতিকে তোমালোকে তোমালোকৰ চাৰিওফালে আৰু বিভিন্ন ধৰণৰ বস্তু দীঘলীয়া বস্তু দেখিছা গতিকে তোমালোকে দীঘলীয়া বস্তু পাঁচবিধৰ তোমালোকে নাম লিখিবা আৰু এটা প্ৰশ্ন তেতিয়ালৈহে তোমালোকে লিখি লোৱা তোমালোকৰ যদি ভিডিঅ'টো আগবাঢ়ি যায় তোমালোকে তেতিয়া ভিডিঅ'টো ৰখাই লৈ তোমালোকে লিখি ল'বা দেই পাঁচবিধ দীঘলীয়া বস্তুৰ ভিডিঅ'টো পজ কৰিব পাৰি নহয় পজ কৰি ল'বা বস্তুৰ নাম লিখা দীঘলীয়া বস্তুৰ নাম লিখিব লাগে পাঁচবিধ হ'ল এতিয়া এইটোৰ পাছত আমি কি চাম এতিয়া জানানে ইয়াত বাৰু এইটো তোমালোকে তোমালোকে তোমালোকৰ পেঞ্চিল বক্স আছেনে পেঞ্চিল বক্স বা জিঅমেট্ৰি বক্স বিশেষকৈ পেঞ্চিল বক্সটো নহয় পেঞ্চিল বক্সত এইখন নাথাকে সাধাৰণতে তোমালোকৰ পেঞ্চিল বক্সৰ নিচিনা আৰু এটা তোমালোকৰ জামিতি বক্স এ থাকে এতিয়া সেইটো তোমালোকক প্ৰয়োজন হ'ব তোমালোকৰ নাই যদি লাহে লাহে তোমালোকে সেইটো যোগাৰ কৰিবলৈ চেষ্টা কৰিবা কাৰণ তোমালোকে যেতিয়া জামিতি শিকিবা তোমালোকক এই জামিতি বক্সটোৰ দৰকাৰ হ'ব তাত তোমালোকে বিভিন্ন আকৃতিৰ বস্তু পাবা এতিয়া ইয়াত তোমালোকে জামিতি বক্সটো চোৱা যদি এনেকুৱা ধৰণৰ এটা দেখিবা তাত তোমালোকে চাবাচোন এইটো কেনেকুৱা তিনিডাল কি আছে ইয়াতে বাহু আছে এতিয়া তিনি কোণীয়া চাৰি কোণীয়া সেই বস্তুবোৰনো কি আচলতে তাৰ কাৰণে তোমালোকে গম পাব লাগিব যে আকৃতি বুলি যে তোমালোকক মই নামটো কলো পাত আকৃতি এতিয়া আকৃতি মানে কি এতিয়া মানুহৰ এটা নিৰ্দিষ্ট আকৃতি আছে তেনেকৈ তোমাৰ বটলটো দেখিবলৈ কেনেকুৱা বস্তু এটা দেখিবলৈ কেনেকুৱা সেইটোৱেই তাৰ কি আকৃতি তোমালোকৰ পেঞ্চিল বক্সটো কেনেকুৱা কিছুমানৰ চাৰি কোণীয়া আৰু কিছুমানৰ কেতিয়াবা পুতলা নিচিনাও থাকে কেতিয়াবা তিনিকোণীয়া সাধাৰণতে নাথাকে হয়নে গতিকে তেনেকুৱা ধৰণৰ এটা বক্স এটা কেনেকুৱা হয় এনেই যদি আমি বক্স এটা চাওঁ চাৰি কোনীয়া হয় সাধাৰণতে টেমাবিলাক আমাৰ সাধাৰণতে ঢাকনিখন গোল হয় ফেনখন যেতিয়া ঘূৰি থাকে তেতিয়া আমি গোলকে দেখা পাওঁ খাৰুপাত গোলাকাৰ গোল এইবিলাক যে কৈছোঁ মই গোল বুলি যে কৈছোঁ ঘূৰণীয়া বুলি যে কৈছোঁ সেইবোৰ কি আচলতে সেইবিলাকেই হৈছে আকৃতি তেনেকৈ তোমালোকে তিনিকোণীয়া বস্তু পাবা তিনিকোণীয়া মানে কি জানানে তিনিকোণীয়া মানে ইয়াতে যিখন ছবি তোমালোকে দেখিছা সেইটোৱে আচলতে তিনিকোণীয়া তিনিকোণীয়া মানে কি চাবা দেই আমি কি কৰিছোঁ তিনিকোণীয়া বুলি কওঁতে এইডাল এডাল বাহু ইয়াক বাহু বুলি কয় বস্তুটোৰ চা কাষত যিডাল আঁচ থাকে তাকে আমি বাহু বুলি ক'ম এইডাল এডাল এইডাল এডাল এই তিনিডাল আমি মুঠতে কেইডাল পালোঁ তিনিডাল ইয়াতো তোমালোকে চোৱা তোমালোকে যে এইবিলাক যে বিংগ বা চিপ্ছবিলাক দেখিছা তাৰ কিছুমান চিপ্ছ গোল গুল থাকে আংকুল চিপ্ছবিলাক সাধাৰণতে ঘূৰণীয়া কিন্তু এইটো কেনেকুৱা দেখিছানে তিনিকোণীয়া এই বিংগ বা এনেকুৱা ধৰণৰ কিবা কিবি থাকে নহয় আচাৰিমস্তি এনেকুৱাবিলাক তোমালোকে খা খোৱা যদি গম পাবা অৱশ্যে চিপ্ছ খোৱাটো বৰ এটা ভাল নহয় কিন্তু ইয়াত তোমালোকে যদি খাইছা বা দেখিছা এনেকুৱা পটেটো চিপ্ছবিলাক কেনেকুৱা থাকে তিনিকোণীয়া কিছুমান থাকে এয়া এইটো এটা দুটা তিনিটা আছে এইটো এটা এইটো এটা দুটা বেলেগ বেলেগ হয় গতিকে ইয়াতে তিনিডাল বাহু আছে ইয়াত তিনিডাল বাহু আছে এইকেইডালক কি বুলি কৈছো মই বাহু বুলি কৈছো এইডাল এডাল বাহু এইডাল এডাল বাহু আকৌ তলৰ ফালে এডাল বাহু তলৰ ফালেও এডাল তোমাৰ কি আছে বাহু আছে তেনেকৈ ইয়াতো কি এইডাল বাহু এইডাল বাহু আকৌ এইডালো কি বাহু গতিকে এনেকৈ তোমালোকে কি দেখিছা তিনি কোণীয়া বস্তুৰ কি থাকে তিনিডাল বাহু থাকে তিনি কোণীয়া ইহতি হৈছে তিনি কোণীয়া তিনি কোণীয়া বুলি কেলে কৈছে এতিয়া আকৌ কোন বুলিও এটা বস্তু আছে কোননো কি বস্তু এতিয়া দেখিছা দুডাল বাহু লগ লাগে ক'ত এইটো বিন্দু এইটো এটাত লগ লাগিছে তোমালোকে আচলতে জামিতিৰ এই বস্তুবিলাক এতিয়ালৈকে পোৱা নাই এই এটা সৰু ফুটা এটাত মানে পইণ্ট এটা বা বিন্দু এটাত ই লগ লাগিছে ইয়াক আমি কি বুলি কওঁ দুডাল বাহুৱে য'ত লগ লাগে তাক আমি বিন্দু বুলি কওঁ বা তুমি যদি এনেই এটা যদি তুমি এনেকে দি দিয়া এইটো এটা কি বিন্দু বুজিছা আৰু যে এই দুডাল বাহুৱে সৃষ্টি কৰিছে এইডাল এডাল বাহু আৰু এইডাল এডাল বাহু এই দুডাল বাহুৱে কি সৃষ্টি কৰিছে এনেকুৱা এটা বস্তু এটা সৃষ্টি কৰিছে এইটো এটা কি হয় এইটো এটা আকৃতি ইয়াক কি বুলি কয় জানানে এই এনেকে এটা কি সৃষ্টি কৰিছে এই যে মই দেখাইছো ৰঙা চিনকে এইটো কি বুলি কয় জানা এইটোক কোন বুলি কয় কোন দুডাল বাহুৱে লগ লাগি কি সৃষ্টি কৰে কোন ইয়াতে এটা কোন আছে আকৌ এনেকে এটা কোন আছে এনেকে এটা কোন আছে মানে ইয়াত কি আছে তিনিটা কোন তিনিকোণীয়া মানে কি তিনিটা কোন আছে গতিকে ডাঙৰ হলে এই কোন বাহু এইবিলাকৰ ভালকে পাবা দেই আমি অকণমান পাছত এইবিলাক বস্তু বেছি ভালকৈ শিকিম এতিয়া তোমালোকে মাত্ৰ জানি থোৱা তিনিকোণীয়া বস্তুবিলাকত এই তেনেকে তিনিডাল আঁচ থাকিব লগ লাগি থাকিব তিনিডাল আঁচ আৰু তিনিটা কোন থাকে কোনবিলাক কেনেকুৱা দুডাল বাহু লগ লাগিলে আমি এটা কোন বুলি কওঁ এই তিনিডাল আঁচ এনেকে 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 য'ত ত'ত থাকিলে নহ'ব এই তিনিডাল আঁচ ইডাল সিডালৰ লগত লগ লাগি এনেকুৱা এটা গঠন সৃষ্টি কৰিব লাগিব তেতিয়া আমাক আমি কি বুলি ক'ম তিনিকোণীয়া আৰু এই তিনিকোণীয়া বস্তুবিলাককে কি বুলি কয় জানানে ত্ৰিভোজ বুলি কয় ত্ৰিভোজ মানে হৈছে তিনিকোণীয়া গতিকে তোমালোকে চাগে এতিয়া বুজি পাইছা যদি বুজি নাই পোৱা তেতিয়াহ'লে মোক জনাবা আৰু ইয়াত তোমালোকে দেখিছা মই এনেকুৱা ধৰণৰ কিছুমান বস্তু দেখাইছো তেনেকুৱা কিছুমান বিস্কুটো আমি দেখিবলৈ পাওঁ গতিকে তোমালোকে যদি তিনিকোণীয়া বস্তু দেখিছা তেতিয়াহ'লে তোমালোকে ইয়াতে উদাহৰণ দিব পাৰিবা উদাহৰণস্বৰূপে লিখি পেলাই তোমালোকে উদাহৰণ নিজৰ ফালৰ পৰা তোমালোকে কিছুমান উদাহৰণ দিবলৈ চেষ্টা কৰিবা গতিকে আমি ত্ৰিভুজ গম পালোঁ যদি তিনিডাল বাহু থাকে আমি কি বুলি কওঁ ত্ৰিভোজ বুলি কওঁ তেতিয়াহ'লে আমাৰ চাৰিডাল বাহু থকা বস্তুবিলাক যত কি থাকিব এনেকে চাৰিডাল বাহু থাকিব ইয়াক আমি কি বুলি কম চাৰি কোণীয়া চাৰিটা কোন থাকিব ইয়াতে চাৰিডাল বাহু আছে চাৰিডাল বাহু থাকিলে আচলতে ইয়াত যে মই ত্ৰিভুজ বুলি কৈছো ত্ৰি ত্ৰি মানে কি জানানে ত্ৰি মানে হৈছে ত্ৰিভোজটো মই ভাঙি দেখাম চাবা দেই ত্ৰি মানে হৈছে তিনি সেইকাৰণে তিনি ভোজ মানে আকৌ কি বাহু তিনিটা বাহুৰে গঠিত যিটো আকৃতি তাকে আমি কি বুলি কওঁ ত্ৰিভোজ বুলি কওঁ চতুৰ্ভোজ চাৰি কোন কি হব তোমালোকে বানান বিলাক মনত ৰাখিবা চতুৰ্ভোজ হলে কি হব বাহু কেইডাল তোমালোকে চোৱাচোন এতিয়া এতিয়া যে আমি যে ইয়াতে চাৰি কোণীয়া বস্তুবোৰ দেখিছো টিভিটো এডাল বাহু দুডাল বাহু তিনডাল বাহু চাৰিডাল বাহু মেপ বিলাক দেখিছানে ইয়াতে ধেৰ দেশৰ মেপ আছে আমাৰ ইয়াতে ভাৰতৰ মেপখন কোনখন দেখিছানে বাৰু তোমালোকে এইখন ভাৰতৰ মেপ হয়নে চাবাচোন তোমালোকে ইয়াতে কোনখন ভাৰতৰ মেপ বিচাৰি উলিয়াবা গতিকে মেপ বিলাক কি দেখিছা বাহু কেইডাল আছে এনেকুৱা এডাল দুডাল তিনিডাল চাৰিডাল গতিকে চাৰিটা বাহু আছে যদি চাৰিটা বাহু থাকে তেতিয়াহ'লে কি থাকিব চাৰিটা কোন থাকিব চাৰিটা বাহু আৰু চাৰিটা কোনেৰে গঠিত বস্তুবিলাকক আমি কি বুলি কওঁ চতুৰ্ভোজ বুলি কওঁ চতুৰ্ভোজ মানে চতুৰ্ভোজৰ ভোজ মানে বাহু চতুৰ মানে যেনেকে চতুৰ্থ শ্ৰেণী তোমালোকে শুনিছা চতুৰ মানে কি হব তেতিয়াহ'লে চাৰি বুজাব চাৰিটা বাহু আৰু চাৰিটা কোন ইয়াতে চাৰিটা কোন আছে এটা দুটা তিনিটা চাৰিটা ইয়াতেও আছে এটা দুটা তিনিটা চাৰিটা গতিকে এনেকৈ আমি কি পাইছোঁ চাৰিটা বাহু পাইছোঁ আৰু চাৰিটা কি পাইছোঁ কোন পাইছোঁ তোমালোকে এই চতুৰ্ভোজ এইবিলাক অংকন কৰিবা দেই বহীত তোমালোকে ছবিবিলাকে দেখিছা এতিয়া ইয়াৰ পৰা তোমালোকে ছবিবিলাক চাই পেঞ্চিলডাল বাৰু না কিলেও হ'ব তোমালোকে উদাহৰণ দিলেই হ'ব কিন্তু ত্ৰিভুজক তোমালোকে অংকন কৰিবা ত্ৰিভুজটো মই যেনেকৈ দেখাইছোঁ তোমালোকে স্কেলৰ সহায়ত এনেকৈ মই এতিয়া স্কেল দি অঁকা নাই কাৰণে অকণমান বেকা হৈছে কিন্তু তোমালোকে ভালকৈ এই বিন্দুবিলাক সংলগ্ন কৰি তোমালোকে ধুনীয়াকে ত্ৰিভোজ অংকন কৰিবা ত্ৰিভুজ অংকন কৰিবা এইফালে তোমালোকে চতুৰ্ভুজ আৰু ত্ৰিভুজ অংকন কৰিবা গতিকে প্ৰশ্নটো হৈছে ত্ৰিভোজ আৰু চতুৰ্ভুজ অংকন কৰিবা আৰু তোমালোকে অংকন কৰিবৰ কাৰণে সদায় জামিতিৰ যিকোনো বস্তু অংকন কৰিবলৈ তোমালোকে স্কেল পেঞ্চিল ব্যৱহাৰ কৰিবা নহ'লে তোমালোকৰ বেকা হ'লে ভুল হব দেই গতিকে তোমালোকে ত্ৰিভোজ আৰু চতুৰ্ভুজ অংকন কৰিবা এতিয়া তোমালোকৰ কাৰণে কেইটামান এটা প্ৰশ্ন আছে বিশেষকৈ তোমালোকে চাৰিকোনীয়া বস্তুৰ উদাহৰণ দিবাচোন আৰু এটা প্ৰশ্ন মই তোমালোকক লিখি দিওঁ তোমাৰ চাৰিওফালে থকা তিনিক আৰু বস্তুৰ নাম লিখা চাৰিওফালে তোমালোকৰ তিনিকোণীয়া চাৰিকোনীয়া বস্তু আছে নহয় সেইবিলাকৰ তোমালোকে নাম লিখিবা আৰু এটা প্ৰশ্ন তোমালোকক দিয়া আছে সেই প্ৰশ্নটো তোমালোকে লিখি ল'বা যে তোমালোকৰ নিজৰ চাৰিওফালে দেখি থকা বিভিন্ন বস্তুৰ নাম লিখিবা তোমালোকৰ চাৰিওফালে থকা বিভিন্ন বস্তুৰ নাম লিখি সিহঁতৰ কি লিখি আঁকিবা তোমালোকে নাম লিখিবা আৰু সিহঁতৰ আকৃতি কি লিখিবা এতিয়া তোমালোকে বস্তু যেনিবা লিখিলা কেৰম বৰ্ড কেৰম বৰ্ড খনৰ আকৃতি কেনেকুৱা চাৰি কোণীয়া বা চতুৰ ভোজ তেনেকে তোমালোকে লিখিবা গতিকে এই ধৰণে তোমালোকে বস্তুবিলাকৰ নাম লিখিবা আৰু সিহঁতৰ আকৃতি বিলাক লিখিবা ইয়াৰ পাছত আৰু তোমালোকৰ কাৰণে এটা ইণ্টাৰেষ্টিং বস্তু আছে চোৱা এইবিলাক কি দেখিছা এইবিলাক তোমালোকে তোমালোকে কি কৰিবা যিবিলাক যে হেৰি থাকে কাঠি সেইবিলাক থাকে কাঠি ব্যৱহাৰ কৰিব পাৰা নহ'লে তোমালোকে জুইশলা বাকচৰ জুইশলাৰ কাঠিবিলাক থাকে যে সেইবিলাক ব্যৱহাৰ কৰিব পাৰা জুইশলাৰ কাঠি ব্যৱহাৰ কৰি তোমালোকে কি কৰিবা বিভিন্ন আকৃতিৰ বস্তু গঠন কৰিবলৈ চেষ্টা কৰিবা আৰু তোমালোকে যিবিলাক বস্তু বনোৱা সেইবিলাক মোলৈ ফটো মাৰি পঠাই দিবা জুইশলাৰ কাঠি তাৰ পাছত বিভি অন্য়ান্য কাঠি ব্যৱহাৰ কৰিব পাৰা তাৰপাছত আৰু মই তোমালোকক ফটো কেইখনমান দেখাই দিওঁ ইয়াত চাবা দেখিছা নে শিলগুটি ব্যৱহাৰ কৰিছে কাঠি ব্যৱহাৰ কৰিছে গছৰ ডাল ব্যৱহাৰ কৰিছে ৰছী ব্যৱহাৰ কৰিছে এইবিলাক ব্যৱহাৰ কৰি ইমান ধুনীয়া এখন ছবি আঁকিছে দেখিছা তেনেকৈ তোমালোকে নিশ্চয় ব্যৱহাৰ কৰি আঁকিব পাৰিবা শিলগুটি তাৰপাছত আৰু কি ব্যৱহাৰ কৰে শিলগুটি ব্যৱহাৰ কৰিব পাৰা পাত ব্যৱহাৰ কৰিব পাৰা গতিকে তোমালোকে প্ৰশ্নটো লিখি ল'বা জুইশলাৰ কাঠি অন্য়ান্য কাঠি শিলগুটি বা বিভিন্ন ধৰণৰ গুটি শিলগুটি নহ'লেও হব শিলগুটি বা বিভিন্ন গুটি কাউৰীমণি গুটি পায় বা ৰঙা ৰঙা কিছুমান গুটি পায় গতিকে তোমালোকে এনেকুৱা যি গুটি পোৱা তেনেকে ধৰণে ব্যৱহাৰ কৰিব পাৰা খালি তোমালোকে এটা কথা মনত ৰাখিবা যাতে সেই গুটিবিলাক বিভিন্ন কামত অলৰেডি তোমালোকৰ ঘৰত বিভিন্ন কামত ব্যৱহাৰ হৈ থকা হ'ব নালাগে আৰু তোমালোকে নহ'লে দাইল কিছুমান ব্যৱহাৰ কৰিব পাৰা ঘৰত তোমালোকে মা দেউতাৰ পৰামৰ্শ লৈ এইবিলাক কাম কৰিবা ডাঙৰৰ পৰামৰ্শ লৈ সদায় কামখিনি কৰিবা নিজে তোমালোকে কৰিবলৈ নাযাবা শিলগুটি বিচাৰি তোমালোকে বাহিৰলৈ বিশেষকৈ ওলাই নাযাবা তোমালোকে মা দেউতাৰ পৰামৰ্শ লৈ তোমালোকে জুইশলাৰ কাঠি ব্যৱহাৰ কৰিবা আৰু মনত ৰাখিবা যাতে এইবিলাক বস্তু ব্যৱহাৰ কৰোঁতে চকুত আৰু মুখত যাতে তোমালোকে ব্যৱহাৰ নকৰা লগাই যাতে নিদিয়া নহ'লে তোমালোকৰ ইনফেকশ্যন হ'ব বা অপকাৰ কৰিব শিলগুটি বা অন্যান্য গুটি তাৰপাছত মই কি বুলি ক'লো পাত ব্যৱহাৰ কৰিব পাৰা বিভিন্ন ধৰণৰ পাত পায় বেলেগ বেলেগ গছৰ পাতবিলাক বেলেগ বেলেগ তোমালোকে সেইবিলাকৰ লগত পৰীক্ষা কৰি চাব পাৰা জুইশলাৰ কাঠি অন্যান্য কাঠি শিলগুটি বা অন্যান্য গুটি পাত ইত্যাদি ব্যবহার করি বিভিন্ন আকৃতি গঠন করা এটু হয়েছে তোমালোকৰ কাৰ্যকলাপ দেই এটু তোমালোকে পরীক্ষা যেতিয়া তোমালোকৰ স্কুল খুলিব তেতিয়া তোমালোকে জমা দিব লাগিব এইটো তোমালোকৰ কাৰ্যকলাপ তোমালোকে ঘৰত কৰিবা ঘৰত ধুনীয়াকে তোমালোকে এইখিনি কাম এখন আৰ্ট পেপাৰত কৰিবা আৰ্ট পেপাৰত বা ডাঠ কাগজত কৰিব লাগিব আৰ্ট পেপাৰত কৰিলে ভাল নহ'লে তোমালোকে কিছুমান এনেকুৱা বহী পায় যিবিলাক তোমালোকৰ ৰঙীন কাগজ থাকে তেনেকুৱা ধৰণৰ বিলাকত কৰিব পাৰা গতিকে ক্ৰাফ্টৰ বহী থাকে কিছুমান সেইবিলাকত কৰিব পাৰা আৰ্ট পেপাৰত কৰিব পাৰা গতিকে কৰি তোমালোকে ধুনীয়াকৈ কালাৰফুল কাগজত কৰিবা বা বগা কাগজত কৰিলেও হ'ব কিন্তু বগা কাগজ নৰ্মেলটো নলবা অকণমান ডাঠ হ'লে ভাল নহ'লে তোমালোকৰ ফাটি থাকিব পাৰে আঠা লগাওঁতে গতিকে এই ধৰণে তোমালোকে ধুনীয়াকৈ অন্যান্য কাঠি বা যিকোনো ধৰণৰ বস্তু ব্যৱহাৰ কৰি তোমালোকে বনাই মোলৈ ফটো মাৰি ধুনীয়াকৈ পঠাবা আৰু তোমালোকৰ একত্ৰিছ নং পৃষ্ঠাত চাবাচোন তোমালোকে একত্ৰিশ নং পৃষ্ঠাত থকা প্ৰশ্ন মতে ৰং কৰিবা তোমালোকৰ ৰং পেঞ্চিল আছেই গতিকে তোমালোকে কি কৰিবা ছবিখন চাবা এখন ছবি দিয়া আছে ছবিখন চাবা তাত বিভিন্ন আকৃতিৰে বিভিন্ন ধৰণৰ ছবি অংকন কৰা আছে তোমালোকক কৈ দিয়া আছে ঘূৰণীয়া ছবিবিলাকত সেউজীয়া ৰং কৰা ঘূৰণীয়া যিটো থাকিব তাত তোমালোকে সেউজীয়া ৰং কৰিবা দীঘলীয়াটোত তোমালোকে হালধীয়া কৰিবা তিনিকোণীয়াবিলাকত ৰঙা ৰং কৰিবা আৰু চাৰি কোণীয়াত কি ৰং কৰিবা নীলা ৰং গতিকে তোমালোকে এই বস্তুবিলাকেৰে তোমালোকে কি কৰিবা ৰংবিলাক যেনেকৈ কৈছে তেনেকৈ তোমালোকে এই ছবিখনত ৰং কৰিবা গতিকে এই আজিৰ এই ভিডিঅ'টো তোমালোকৰ যদি কিবা বুজিবলগীয়া আছে নাই বুজা যদি তোমালোকে মোক জনাই দিবা